নমস্কাৰ মোৰ অন্য এটা ভিডিঅ'ৰ মাজলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ উনাকৌটি য'ত ঘন জংঘল আৰু ওখ পাহাৰৰ মাজত আছে বহুত ৰহস্যময় মূৰ্তি জানেনে এই ঠাইডোখৰক ঊনাকৌটি বুলি কিয় কোৱা হয় উনাকৌটিত আছে নিৰান্নব্বৈ লাখ নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈটা পাথৰৰ মূৰ্তি এই মূৰ্তিসমূহ ক'ৰ পৰা আহিল কোনে বনালে ঊনাকটি নামৰ এই ঠাইখন মানুহৰ কাৰণে আজিও এক ৰহস্য তাত থকা মূৰ্তিসমূহৰ ৰহস্য কি এটা ৰাতিৰ ভিতৰতে কোনে বনালে এই মূৰ্তিসমূহ উনাকৌটি এইটো এনেকুৱা এডোখৰ ঠাই যাৰ ৰহস্য অকল বৈজ্ঞানিকসকলেই নহয় তাৰ আশে পাশে থকা সকলো মানুহে জানিব বিচাৰে কিন্তু কোনেও জানিব নোৱাৰে এই গাঁওখনত নিৰান্নব্বৈ লাখ নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈটা মূৰ্তি আছে অৰ্থাৎ এক কৰৰকৈ মাত্ৰ এটা কম এই মূৰ্তিসমূহ কোনে বনালে কেতিয়া বনালে আৰু এই মূৰ্তিসমূহ ক'ৰ পৰা আহিল এই কথা আজিলৈ ৰহস্য হৈ আছে এই ঠাইডোখৰৰ নামো মূৰ্তিসমূহৰ পৰাই হোৱা কোটিৰ অৰ্থ হ'ল কৰৰ যেনেকৈ চল্লিছ আৰু ত্ৰিছৰ আগত ঊন লগাই দিলে ঊনচল্লিছ আৰু ঊনত্ৰিছ হৈ যায় যিটো চল্লিছ আৰু ত্ৰিছতকৈ এক কম হৈ যায় তেনেকৈয়ে কোটিৰ আগত ঊন লগালে ঊনাকৌটি হৈ যায় যিটো সংখ্যাত এক কৰতকৈ এক কম হয় তেনেকৈয়ে ইয়াত মূৰ্তিৰ সংখ্যা এক কৰতকৈ এক কম হোৱাৰ কাৰণে এই ঠাইডোখৰৰ নাম ঊনাকতি ঊনাকতি ক'ত আছে ভাৰতত বহুতো এনেকুৱা মানুহ আছে যিয়ে কেতিয়াও এই ঠাইডোখৰৰ কথা শুনা নাই আহক আজি জানো এই ঠাইডোখৰ ক'ত আছে ঊনাকটি ভাৰতৰ উত্তৰ পূৰ্বাঞ্চলীয় ৰাজ্য ত্ৰিপুৰাত ঊনাকতী জিলাৰ মহকুমা কৈলাশ চহৰত আছে এই ঠাইডোখৰ কৈলাস চহৰৰ পৰা আঠ কিলোমিটাৰ দূৰত অৱস্থিত ঘন জংঘল নদী আৰু ওখ পাহাৰৰ মাজত আছে এই ঠাইডোখৰ আচলতে এই ওনাকটিৰ ৰহস্য কি সকলোৰে এটাই প্ৰশ্ন উনাকৌটিত এই মূৰ্তিসমূহ কৰ পৰা আহিল কেনেকৈ সেই ঠাইডোখৰত এক কৰতকৈ এটা কম মূৰ্তি নিৰ্মাণ হ'ল অনুসৰি কালু নামৰ এজন শিল্পকাৰ আছিল যিজন ভগৱান শিৱৰ পৰম ভক্ত আছিল কালোৱে ভগৱান শিৱ আৰু পাৰ্বতীক সুখী কৰি কৈলাশ পৰ্বতত যাব বিচাৰিছিল কিন্তু পৃথিৱী লোকৰ পৰা কোনো যোৱাটো সম্ভৱ নোহোৱাৰ কাৰণে ভগৱান শিৱই মানা কৰি দিছিল কিন্তু কালুৱে নিজৰ জেদত অটল থাকিল কালুৰ জেদ দেখি ভগৱান শিৱই কালুৰ ওচৰত এটা কঠিন চৰ্ত ৰাখিলে চৰ্ত অনুসৰি এটা ৰাতিৰ ভিতৰতে এক কৰৰ মূৰ্তি বনালেহে কৈলাশত যাব পাৰিব এই কথা শুনি শিল্পকাৰে কামত লাগি গ'ল তেওঁ গোটেই ৰাতি মূৰ্তি বনোৱাত লাগি গ'ল কিন্তু ৰাতিপুৱা মূৰ্তিৰ হিচাপ কৰোঁতে মূৰ্তিৰ সংখ্যা এটা কম ওলাল অৰ্থাৎ নিৰান্নবৈ লাখ নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈটা মূৰ্তিহে বনাব পাৰিলে চৰ্ত অনুসৰি শিল্পকাৰ কালো ভগৱান শিৱ আৰু পাৰ্বতীৰ সৈতে কৈলাশ পৰ্বতত যাব নোৱাৰিলে এক কৰোৰোৰোৰোৰোৰোৰোৰোৰোৰোৰতকৈ এক কম হোৱাৰ কাৰণে এই ঠাইডোখৰৰ নাম ঊনাকতি হ'ল এই ঠাইডোখৰক লৈ অন্য এক পৌৰাণিক কথাও আছে এবাৰ ভগৱান শিৱৰ লগত এক কৰোৰ দেৱ দেৱী কাশীলৈ গৈ আছিল গৈ থাকোঁতে ৰাতি হৈ যোৱাৰ কাৰণে সকলো দেৱী দেৱতাই ভগৱান শিৱক সেই ঠাইত ৰৈ অলপ আৰাম কৰাৰ প্ৰাৰ্থনা কৰিলে ভগৱান শিৱই তেওঁলোকৰ প্ৰাৰ্থনা শুনি এটা চৰ্ত দিলে যে সূৰ্য উদয় হোৱাৰ আগতেই সেই ঠাই এৰি যাব লাগিব পিছদিনা সূৰ্য উদয় হোৱাৰ আগতে মাত্ৰ ভগৱান শিৱইহে সাৰ পালে বাকী সকলো দেৱী দেৱতাই সূৰ্যোদয় হোৱাৰ পিছতো শুই থাকিল এই সকলোবোৰ দেখি ভগৱান শিৱৰ খং উঠিল আৰু খঙত সকলো দেৱী দেৱতাক অভিশাপ দি পাথৰৰ মূৰ্তি বনাই দিলে এইটোৱেই কাৰণত তাত মূৰ্তিৰ সংখ্যা নিৰান্নব্বৈ লাখ নিৰান্নব্বৈ হাজাৰ নশ নিৰান্নব্বৈ এনেকুৱা এইটো কাৰণতে মনা হয় যে তাত যি মূৰ্তি আছে সকলো স্বৰ্গৰ দেৱী দেৱতা যিসমূহ ভগৱান শিৱৰ অভিশাপত পাথৰৰ মূৰ্তি হৈ আছে কি ভাবে আপুনি ঊনাকটিত কিয় ইমান মূৰ্তি আছে ইয়াৰ আচল ৰহস্য কি কমেণ্টত গৈ জনাব ঊনা কৌটিত কেনেকুৱা মূৰ্তি আছে জানেনে ইয়াত আচলতে দুই ধৰণৰ মূৰ্তি আছে এটা শিলত কাটি বনোৱা মূৰ্তি আনটো শিলত নিজে নিজেই হোৱা মূৰ্তি মূৰ্তিসমূহত বেছিভাগ মূৰ্তিয়েই হিন্দু ধৰ্মৰ সৈতে জড়িত মূৰ্তি এই মূৰ্তিসমূহত ভগৱান শিৱ ভগৱান বিষ্ণু গণেশ ভগৱান আৰু মা দুৰ্গাৰ মূৰ্তি আছে ইয়াৰ বাহিৰেও তাত থকা কিছুমান মূৰ্তি বহুত বেলেগ তাত ভগৱান শিৱৰ তেত্ৰিশ ফিট ওখ মূৰ্তি আছে যাক ভগৱান ঊনাকটেশ্বৰ কালভৈৰৱ নামেৰে জনা যায় তাৰ বাহিৰেও তাত ভগৱান গণেশৰো মূৰ্তি আছে যিয়ে মানুহক নিজৰ ফালে আকৰ্ষিত কৰে সকলোৰে মনত এটাই প্ৰশ্ন ইমান মূৰ্তি একেলগে তাত ক'ৰ পৰা আহিল এই ঠাইডোখৰলৈ বহু দূৰ দূৰণিৰ পৰা মানুহ অহা দেখা যায় ঊনাকতীৰ আশে পাশে থকা লোকসকলৰ বাবে এই মূৰ্তিসমূহ তেওঁলোকৰ শ্ৰদ্ধাৰ কেন্দ্ৰ এয়াই আছিল ঊনাকতীৰ মূৰ্তিৰ ৰহস্য যিটো আজিলৈকে কোনেও জানিব পৰা নাই মূৰ্তিসমূহ আচলতে তাত কেনেকৈ আহিল কি ভাবে আপুনি ঊনাকটিত যি মূৰ্তি আছে সেয়া সঁচাকৈয়ে ভগৱান শিৱৰ অভিশাপৰ বাবে মূৰ্তি হ'ল নেকি নে কোনো ৰজা মহাৰজাই সেই মূৰ্তিসমূহ বনাইছিল আপোনালোকৰ মতামত কি কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ কিন্তু নাপাহৰিব